हेलो एवरीवन आशा करूँ आपलोके सकलोए बहुत बेसि भाले आछे जोआटु ब्लगर बाकी थकाखिनि ए ब्लगटुत एतिया दिसु आशा करिसु आपलोके ভাল পাব नानु नामটো কৈ দিয়া স্কুলৰ নামটো কি আছিল পৰি কৈ দিয়াচোন তোমাৰ স্কুলৰ নামটো কি হয় আৰু পতিকৰ প্ৰতীক জম্মাই শেখৰৰ মোৰ নাম শুনি আছে কি হয় শেখা ছাত্ৰী নানু মোক কৈ দিয়া দুলুমনৰটো কৈ দিয়া हेतु कारणे आहा कारणे दुनुमने फुर्ती आरु सबके भात खाओ मातिছে न एटा बहि लले आरु आमी ता कोच आपनालोक देखाइ आछो ब्लगটো সম্পূৰ্ণকে চাই থাকিব গুটে পোৱালি বিলাক লৈ গৈছো ইমান মানুহ আছে আমি কেনকা লিখিছে ভাল লাগিছে আৰু ফাইনালি আমি আহি পাই গলো এইখন হল গাৰ্ডেন আৰু এটো দেখিছেনে আই লাভ ডিপুটো নতুনকে বনাইছে এইখন গাৰ্ডেনত আৰু বহুতে মোক খুধি আছিলে এটো কোড বনাইছিলে বুলি এটো একচুয়ালি ফিচাৰী গাৰ্ডেনত আছে জুনে জুনে ডিপুৰ বাখিন্দা সকলোৱে জানিব যে ফিচাৰী গাৰ্ডেন কোড আছে নহয় জানো আৰু এয়া হল ফিচাৰী গাৰ্ডেন আগতে মই কিতিয়া ব্লগ বনোৱা নাই আজি ফাৰ্স্ট ব্লগ বনাইছো আগতে বহুত দিন আগতে এটা ব্লগ বনাইছিলো মানে চাবলৈ আহিছিলো গাৰ্ডেনখন বন্ধ আছিল আৰু আজি ফাৰ্স্ট টাইম বনাইছো আমাৰ ডিপুৰ ফিচাৰী গাৰ্ডেন হয় আপোনালোক বৰ্ডখন দেখালোৱে নহয় আৰু ইয়াত লিখা আছে আই লাভ ডিপু আপোনালোক প্ৰথমতে অকমান দেখালো আকৌ ইয়াৰ পৰা ওলাই যায় আপোনালোক দেখম গেটৰ মুখতে বনাইছে নতুন খেলা জায়গা আছে আৰু মনৰ গুটেকিটা ফ্ৰেণ্ডক লৈ আহিছো আজি বুলো সানডে অকমান হেত ঘুৰাই ফুৰাই লওঁ আৰু মনৰো বহুত ভাল লাগিব কাৰণ আমি কাইলে আকৌ গোলাঘাট গুচি যাম আজি অলপ ফূৰ্তি কৰাই দিছো তেতিয়াহলে ব্লগটো সম্পূৰ্ণকৈ চাব মই অকমান দেখাই দিম গুটে গাৰ্ডেনখনৰ আৰু বহুত দিন হল গাৰ্ডেনখন বন্ধ আছিল কৰোনাৰ কাৰণে এতিয়া খুলিছে আকৌ জুনে জুনে ডিপুৰ বাখিন্দা হৈ আহিব পাৰে খোলা হৈ গল এতিয়া আৰু এতিয়া হেৰিও কৰা নাই এন্ট্ৰি ফিজো লোৱা নাই তেতিয়াহলে ঠিক আছে ব্লগটো কন্টিনিউ কৰি থাকক উঠি ল ভালকে উঠি ল ভৰি লোৱা দে এয়া সুন্দৰ সুন্দৰ মুহূৰ্তবোৰ যে মোবাইলত কেপচাৰ কৰি ৰাখিব পাৰিছো সঁচাকে খুব ভাল লাগিছে আৰু আপোনালোকৰ বাৰু মোৰ ব্লগবোৰ চাই কেনেকুৱা লাগিছে জনাব নাপাহৰিব দেই শেখৰে উঠিলে নেকি এয়া চাপৰি তহঁতে ল'ৰা নামৰ ঢাবু আহি যা দুটা আহি যা আহিব দিয়া তাইক আহিব দিয়া ঐ ভন্টিক আহিব দিয়া তাইক আহিব দিয়া তাই কান্দি আছে দেখা নাই আৰু সেইটো দূৰত দেখিছেনে চাৰ্চ আপোনালোকে ধৰিব পাৰিছেনে বহুত ধুনীয়া চাৰ্চটো বহুত ডাঙৰ চাৰ্চ আৰু গুটে খোৱাই বেয়া ফূৰ্তি কৰিছে আহি ভাল লাগিছে আৰু পৰিৱেশটো সঁচাকৈ খুব ধুনীয়া আৰু গধূলি সময়ত এনেকৈ ওলাই আহিলেও ভাল নালাগে জানো আৰু ব্লগবিলাক অকণ ডিপুত থকা অকণ বনাইছোঁ বাকীখিনি লগাই দিম বেছি দীঘলীয়া নকৰিম মানে শ্বৰ্টকৈ বনাই ভিডিঅ' কৰি দিম আৰু দীঘলীয়া কৰিলে বৰ হৈ যায় নহয় জানো ঠিক আছে আকৌ দেখাই আছোঁ उसका क्या नाम है स्नोवे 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 ग्लू स्नोवे सनचेक इतना क्यूट है सॉफ्ट है क्या खाते हैं पपी फूड मैं एबार लौ निकी है अच्छे से लो अच्छे से ले लो তুমি লগাই থৈছা মাটিত ভৰি দাঙি দিয়া
আৰু এহেঁতি পুৰা খেলি আছে এই গোটেইকেইটা খেলি আছে দেখিছেনে ডিফুত এনেও ধুনীয়া ধুনীয়া ঠাই আছে কোনোবাই যদি ডিফুলৈ অহা নাই আহিব পাৰে আৰু এনেকুৱা ধুনীয়া ধুনীয়া ঠাই চাব পাৰে দেখিছেনে আৰু গাৰ্ডেনখন যেতিয়া একদম ধুনীয়া কৰিব নহয় তেতিয়া যে আৰু ধুনীয়া লাগিব বা ধুনীয়া ফটো কেইটামান তুলি লওঁ ৰেডি 1 2 3 গো শেখৰ ফাষ্ট হৈছে তুমি আৰু প্ৰতীক একে সমানে হৈছা আৰু আমাৰ চাই মেলি হৈ গ'ল আৰু এতিয়া যাওঁ 4টা পোৱালি চম্ভালা ডাঙৰ কথা ন এহেঁতি এনেকুৱা উৎপাত কৰে একদম চম্ভালি অৱস্থা বেয়া হৈ গৈছে কেনেকুৱা লাগিলে কিন্তু কমেণ্ট কৰি জনাব নাপাহৰিব গাৰ্ডেনখন ভানুজ ব্লগ মাৰিবা আৰু দেখিছেনে গাৰ্ডেনখনৰ ৱালত ইমান ধুনীয়া ধুনীয়াকৈ পিকচাৰ ড্ৰ কৰা আছে একচুৱেলি আমাৰ ডিফুৰ প্ৰত্যেকখন ৱালতে ধুনীয়া ধুনীয়া পিকচাৰ আছে আঁকা বাই বাই এয়া প্ৰতীক আৰু পৰি গুচি গ'লগে বাপেকে ল'ব আহিছিলে আৰু মনে আৰু শেখৰে কিবা খাই বোলে সেইবাবে ওচৰৰ ৰেষ্টুৰেণ্টখনতে লৈ আহিছোঁ মজা হেল্ল' এভৰিৱান আৰু এয়া চাওক আমাৰ চব্জি খেতি আৰু আমি এতিয়া এইবোৰ অকণমান লৈ যাম আৰু আপোনালোকক দেখুৱাও ৰ'ব মানে বহুত ডাঙৰ মাটিটো আমাৰ কোৱাৰ্টাৰটোৰ সেইবাবে আমি বহুত খেতি কৰোঁ আগৰ পৰাই কৰোঁ ব'লক আপোনালোকক দেখ ধুনীয়া পিয়াজ এইটো ধনিয়া চিনি পোৱা নেকি তুমি পিয়াজ এইটো ওলকবি এইটো আলু এয়া আলু গছ এয়া ওলকবি আৰু এয়া চুকা শাক এয়া দেখিছেনে বহুত হৈছে আৰু এয়া হ'ল পালেং শাক এইজোপা হ'ল জেতুকা গছ বহুত দিন পুৰণা জেতুকা গছ আমি সৰু থাকৰ পৰাই লগাই আছোঁ এতিয়াও আছে এয়া দেখিছেনে এয়া ডাংগুটি গছ ঢেৰ হৈছে এয়া মূলা আৰু এয়া ধনিয়া আৰু সকলো চব্জিয়ে অলপ অলপ লগাইছে হেল্ল' এভৰিৱান আজি আমাৰ লাষ্ট ডে হয় ডিফুত থকা আৰু মই আজি কিমান বস্তু লৈছোঁ এয়া চাওক এইবোৰ চব ফুল গছ আৰু এইবোৰ কি এইবোৰ পালেং শাক আজি আৰু খাই মেলি যামগে আৰু ব্লগটো বেছি কণ্ট্ৰল নবনাওঁ তাৰমানে একদম ট্ৰেইনত যোৱা সেইখিনিত বনাম আৰু তাৰপিছত একেবাৰে গোলাঘাটত যাই আকৌ নতুন ব্লগ বনাম চাই থাকিব আপোনালোকে তেতিয়াহ'লে আকৌ লগ পাই আছোঁ আৰু এয়া হ'ল সকলোৰে লোভনীয় বস্তু মই ওলাই ল'লোঁ আৰু এতিয়া যাম আৰু এয়া ৰবাব টেঙা এতিয়া খাই মেলি গুচি যাম ৰবাব টেঙা কালিতে আনিলে খাবলৈ টাইমেই পোৱা নাই কেনেকুৱা খাবলৈ হা মজা ধুনুমান খাই চোৱা নাই দেখোন ঠিক আছে তাৰপিছত আৰু ষ্টেচনত গৈ লগ পাইছোঁ তাৰপিছত ব্লগটো শেষ কৰিম আজি আৰু ফ্ৰেণ্ডছ আমি যাব ওলালোঁ আৰু এইকেইদিন আমাৰ ডিফুত থকা ব্লগ আপোনালোকৰ কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰি জনাব নাপাহৰিব আৰু আমাক ভাইটিয়ে থ'ব আহিছিলে আৰু মনৰ একদম মন দুখ সেইবাবে শুই থাকিলে তেতিয়াহ'লে আজিলৈ এৰিলোঁ